ভূমি কেলেংকাৰীক লৈ গৰম ৰাজ্যৰ ৰাজনীতি। বিৰোধীয়ে ৰাজ্য চৰকাৰক তোলাধুনা দি থকাৰ সময়তে বিৰোধীক উভতি প্ৰত্যুত্তৰ শাসকীয় বিধায়কৰ। এইবাৰ টার্গেট ভৰত নৰহ। জ্যেষ্ঠ কংগ্ৰেছী বিধায়ক ভৰত নৰহে 219 বিঘা চৰকাৰী ভূমি দখল কৰি চাহ বাগিচা খোলাৰ অভিযোগ বিধায়ক মানৱ ডেকাৰ। কংগ্ৰেছৰ আমোলত মন্ত্ৰী হৈ থকা কালত ঢকুৱাখানাৰ বিস্তৰ বনভূমি দখল কৰাৰ অভিযোগ লখিমপুৰৰ বিধায়কগৰাকীৰ। ৰাণী নৰহৰ নামত থকা যিখন বাগান, তাত তেওঁলোকে চৰকাৰী মাটি জোৰ জুলুম কৰি কিছু তাত সংস্থাপিত মানুহ আছিলে বানপীড়িত, তেওঁলোকক পুলিচ CRP লগাই খেদি তাৰ পৰা পঠিয়াই পিনে দখল কৰি বাগান বনাই থৈছে। আৰু মই ষ্টুডিঅ'ত চেলেঞ্জ কৰিছিলোঁ যে যদি মই প্ৰমাণ কৰি দিব নোৱাৰোঁ মই MLA ৰিজাইন দিম। আৰু ভৰত নৰহ ডাঙৰীয়াই কৈছে যদি 1 ইঞ্চিও যদি তাতে চৰকাৰী মাটি আছে তেতিয়া তেওঁ ৰিজাইন দিম বুলি কৈছিলে। এতিয়া মই ৰেকৰ্ড আপোনালোকক মই দি দিম, হোৱাটছএপত ইয়াতে ৰেকৰ্ড আছে। তেওঁ বাগানৰ মাটি আৰু তেওঁ মই কৈছিলোঁ যে বসুন্ধৰাত এপ্লাই কৰিছে, তেওঁ কৈছে কৰা না। অজিত নৰহৰ নামত, অজিত নৰহ দৰ্গে ভৰত নৰহ গাঁৱৰ কিবা হয়তো ৰিলেটিভ হয়, তেওঁৰ নামত 128 বিঘা মাটি বসুন্ধৰাত এপ্লাই কৰিছে, যিখিনি চৰকাৰী মাটিত ইতিমধ্যে বাগান তেওঁলোকে চলাই আছে। মানৱ ডেকাৰ সুৰতে সুৰ মিলাই পত্নী ৰাণী নৰহৰ নামত বাগিচাৰ নামকৰণ কৰা ভৰত নৰহক আক্ৰমণৰ লক্ষ্য কৰি ললে মন্ত্ৰী পীযুষ হাজৰিকাই। ভৰত নৰহ ডাঙৰীয়া নৈতিক ইমানটো মৰেল, ইমান ডাঙৰ ডাঙৰ কথা কয়, মৰেলি ইমান হাই, ইমান ডাঙৰ ভাল ব্যক্তি, তেওঁ মন্ত্ৰী হৈ থকা কালত 219 বিঘা মাটি পত্তা কৰিছে। অসমত, ভাৰতবৰ্ষত হয়তো এনেকুৱা এখনেই বাগান য'ত এগৰাকী ব্যক্তিৰ নামত বাগান, ৰাণী নৰহ বাগান। ৰাণী নৰহ কাৰ পত্নী? ভৰত নৰহৰ পত্নী। মন্ত্ৰিত্বৰ কালত চৰকাৰী মাটি দখল কৰিছে, ইয়াৰ তদন্ত, উচিত তদন্ত হ'বই। শাসকীয় পক্ষৰ দুই নেতাৰ আক্ৰমণৰ প্ৰত্যুত্তৰত এইবাৰ মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ ভূমি কেলেংকাৰীৰ প্ৰসংগত আনি আনিলে বিধায়ক ভৰত নৰহে। এণ্টাৰমেণ্ট প্ৰাইভেট লিমিটেডৰ মাটি ক্ৰয় আৰু ছাবচিডি কেন্দ্ৰীয় চৰকাৰ পোৱাৰ গোটেই বিষয়টো আমি ৰেইজ কৰাৰ লগে লগে BJP তেওঁলোকে ভয়ত আতংকিত হৈছে আৰু আমাৰ কাউণ্টাৰ হিচাপে কংগ্ৰেছৰ ওপৰত তেওঁলোকে বিভিন্ন ধৰণে আক্ৰমণ কৰিবলৈ আৰম্ভ কৰিছে। নিজৰ চাহ বাগিচাত 1 ইঞ্চিও চৰকাৰী ভূমি নাই বুলি দাবী তুলিলে ঢকুৱাখানাৰ বিধায়কগৰাকীয়ে। ফৰেষ্টৰ মাটি 1 কঠা নহয়, 1 বিঘা নহয়, কি 1 কঠা, আধা কঠাও নাই, সেইটো তেওঁ ভুল কথা কৈছে। BJPৰ ভয়, BJPৰ ভাবুকি, BJPৰ আক্ৰমণ আমি ভয় নকৰোঁ, কাৰণ এতিয়া পৰিস্থিতি এনেকুৱা হৈছে, ব্যক্তি আগৰ নহয়, নেশ্যন পাছ, জাতি আগৰ। ব্যক্তি হিচাপে মোৰ কিবা যদি লোকচানো হয়, আমাৰ যদি কিবা লোকচানো হয়, আমি এইটো কেয়াৰ নকৰোঁ। লখিমপুৰ মেডিকেল কলেজৰ নিযুক্তিৰ গোটেই কেলেংকাৰীটোৰ নায়ক মহানায়কটোৱে আছিলে মানৱ ডেকা, আৰু তেওঁ MLA হোৱা 2.5 বছৰ হৈছে। তেওঁ লখিমপুৰত 3 মহলীয়া ঘৰ বনাই আছে, ক'ৰ পৰা পইচা পালে তেওঁ 2.5 বছৰত? সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত লখিমপুৰ বিধানসভাত প্ৰতিদ্বন্দ্বিতা কৰাৰ আশংকাত ভোগাৰ বাবে মানৱ ডেকাই ভূমি কেলেংকাৰীৰ মিছা অভিযোগ অনা বুলি ভাষ্য দিলে ভৰত নৰহে। আৰু মানৱ ডেকাই মানে চাইকলজিকেলি ই মানে ভয় খাই আছে যে নাওবৈচা অৱস্থিত যিটো চিডুলকাষ্ট ৰিজাৰ্ভ হ'ল, যে দাদাই ইলেকশ্যন ক'ৰ পৰা খেলিব নেক্সট টাইম, তেওঁ ভাবি আছে যে মই লখিমপুৰত, তাৰমানে কি হ'ল, লখিমপুৰত 2026ত মই তেওঁৰ বিৰুদ্ধে ইলেকশ্যন খেলিব পাৰে বুলি তেওঁ ভয় খাই আছে। তাৰমানে মোৰ যিটো বগৈনদী ব্লক, মোৰ নিজৰ যিটো ব্লক আৰু মোৰ যিটো অৰিজিনেল নিজৰ গাঁও, গোটেইবিলাক এইবাৰ ডিলিমিটেশ্যনত লখিমপুৰত সোমাই দিছে। মোৰ গাঁওখন ডিমপৰা GP হয়, তাৰে 20% ঢকুৱাখানা ৰাখি 80% মোৰ গাঁওটোৰ সৈতে লখিমপুৰত লগাই দিলে। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।